কিবা হৈ গ'ল সেইটো দাদা আৰু 2 মাহ লাগিব আচ্ছা 2 মাহ মানে তো একদম মানে ঠিক সময়ত হৈ যাব জুনৰ ফাৰ্ষ্ট উইকত আমি দাদা ইনগ্ৰেশ্যন কৰাৰ কাৰণে প্লেন কৰিছোঁ ইয়াতে আমি এটা অডিটৰিয়াম বনাই আছোঁ আৰু এটা IB বনাই আছোঁ আৰু এইখন একেলগে দাদা আমি হেৰি কৰিম অপেনিং কৰিম এতিয়া আপোনাৰ লিডাৰশ্বিপত মৰিগাঁও আগবাঢ়ি আছে মৰিগাঁও জাগিৰত এতিয়া মই য'ত গৈছিলে লাষ্ট য'ত মিটিং গৈছিল আমাৰ MLA নাই আমাৰ লাহৰিঘাট আমাৰ এইবিলাক দাদা খুব লাহৰিঘাটত আপুনি য'ত গৈছিলে বহুত বানপানী হোৱা জেগা যোৱাবাৰ আমি 3 কিলোমিটাৰ মথাউৰি বনাই বানপানী নাইকিয়া ইমান মোৰ সমষ্টি আপুনি য'ত থাকে বহুত বানপানী তাতে লাহৰিঘাটৰ এৰিয়াত মথাউৰি মৰাৰ কাৰণে এমেণ্ডমেণ্ট বনোৱাৰ কাৰণে আমি বানপানীৰ পৰা বাচিব তাত খেতি বাৰীও এতিয়া মানে এতিয়া এইবাৰ পৰাটো যথেষ্ট হৈছে আগতে বহুত বেছি বানপানী হৈছে এইবাৰ সেইটো নষ্ট খেতি কমপ্লিট কৰিছোঁ মানে মৰিগাঁও ডিষ্ট্ৰিক্টখন বেচিকেলি বহুত ফ্লাড প্ৰন ডিষ্ট্ৰিক্ট আছে কিন্তু যোৱা বছৰ আমি বহুত কাম কৰিলোঁ আৰু বহুত এইটো ছাবমাৰ্জিবল হৈ যায় বহুত বেছি মানে ব্ৰহ্মপুত্ৰ আহিলেও এনেই ছাবমাৰ্জিবল বহুত হৈ যায় অলপ ডাউন হয় জেগাটো কিন্তু আমি ব্ৰহ্মপুত্ৰত এম্বেংকমেণ্ট বনাই বহুতখিনি হেৰি কৰিব পাৰিছোঁ মই নিজৰ ৱাটাৰ কৰিব পাৰিছোঁ লাষ্ট টাইম এইটো আছিলে ন মহন্ত এইচব মহন্ত আছিলে এই পাহাৰ পিছত কাৰ আছে এইটো পাহাৰ পিছত কাৰ্বি আংলং হৈ যাব ন আৰু 4 লেন এইটো পাহাৰ পিছত চৰি এইখিনি মেঘালয় এতিয়া একজেক্টলি মেঘালয় 4 লেন ইয়াৰ পৰা পাছ হৈ এনেকৈ যাব ইয়াৰ পৰা 1 কিলোমিটাৰ পৰে এইটো পাহাৰৰ পাছত মেঘালয় 5 কিলোমিটাৰমান গ'লে সেইটো কাৰ্বি আংলং আৰু মেঘালয় হেৰি পাইছে এইখিনি জাংচন আমি কেতিয়া আৰম্ভ হৈছিলে এইটো দাদা ৰাজেন আমাৰ গোহাঁইদা যেতিয়া হেৰি আছিলে তেতিয়া এই 3 বছৰমান হ'ল এইটো মানে ৰেলৱে অলপ এইটো এই মেইন কামখিনিৰ কাৰণে বহুত হেৰি কৰিব লাগে ফৰ্মেলিটিজ পৰা বহুত লাগি মেলি কৰাৰ এভিকশ্যন নহয় গোটেই এই ট্ৰেইন বন্ধ হ'ব লাগিব তাৰ কাৰণে গোটেই দেশৰ হেৰি মই লাষ্টত CMক ৰিকুৱেষ্ট কৰিলোঁ CMে ৰেলৱে মিনিষ্টাৰক ক'লে অলপ আপুনিও যোনদিনে কিবা এটা কৈছে আপুনিও এবাৰ কিবা এটা কৰি মিনিষ্টাৰক ক'ব লাগে কোন আছে ৰেলৱে টেকনিকেল মানুহ আপুনি কি নাম আছে মোৰ নাম উৎপল তালুকদাৰ আছে কি আছে আপুনি মই এক্সিকিউটিভ ইঞ্জিনিয়াৰ আছে এইটো আপুনি মানে এইটো অভাৰঅল চুপাৰভাইজাৰী ৰ'ল আছে ছাৰ মই আৰু আচ্ছা আচ্ছা কওকচোন কি প্ৰজেক্টৰ টোটেল কষ্ট টাইম আমাৰ এতিয়া যিটো প্ৰব্লেম আছে আমাৰ ইয়াতে 20 পেয়াৰ্ছ অফ ট্ৰেইন ইয়াতে হল্ট কৰে জাগিৰোডত আমাৰ যিটো তাত লাগে আমাৰ 1 আৰু 2 আমাৰ প্লেটফৰ্মৰ 1 তো আমাৰ ব্লক হৈ যায় ফৰ 52 ডেইজ তো এইটোৰ কাৰণে অলপ আমাৰ যিটো অপাৰেটিং ডিপাৰ্টমেণ্টৰ কেনেকৈ ট্ৰেইনবিলাক মুভ কৰিব কি কৰিব সেইটোৰ ওপৰত ডিপেণ্ড কৰিছোঁ আমি এক্সপেক্ট কৰিছোঁ যে বাই 4 মাৰ্চ ইট উইল বি ছৰ্টেড আউট আমি কাম আৰম্ভ কৰিলে আমাৰ 20 মে'ৰ ভিতৰত কাম হৈ যাব 2 মাহ কিবা এটা যে ক'ব লাগে বুলি কৈছিলে কওকচোন মানে আমাক এই ব্লকটো আমি সোনকালে পাই যাওঁ আৰু মানে ছাৰ কি হৈছে মানে ইয়াতে প্লেটফৰ্ম নম্বৰ 1ত জেনেৰেলি ইয়াতে ছাৰ 16 পেয়াৰ আপোনাৰ মেইল ট্ৰেইনছত আৰু 6 পেয়াৰ আমাৰ লোকেল পেচেঞ্জাৰ ট্ৰেইনছত গতিকে 21 পেচেঞ্জাৰ আমাৰ যেতিয়া আমি ট্ৰেকৰ মাজত আমি একচুৱেলি বষ্টিং গাৰ্ডাৰ এনেকুৱা লঞ্চ কৰিব লাগিব এইটোৰ কাৰণে এইটো কৰাৰ কাৰণে ছাৰ লাইন নম্বৰ 1 আৰু 2 ব্লক হৈ যাব আৰু 1 2 ব্লক হোৱাৰ কাৰণে ছাৰ প্লেটফৰ্ম নম্বৰ 1 2 অলমষ্ট 52 ডেজৰ কাৰণে আপুনি ব্লক কৰিব লাগিব আৰু তাৰ কাৰণে ট্ৰেইন কিছুমান হয়তো আইডিয়া টাৰ্মিনেশ্যন কৰিব লাগিব টাৰ্মিনেশ্যনো নহ'ব কিন্তু ৰেগুলেশ্যন কৰিব লগা হ'ব গতিকে এইটো মানে অলৰেডি আমি লিখিছোঁ আৰু আমি পাৰ্মিশ্যনটো এতিয়ালৈকে আহি পোৱা নাই যে কেনেকৈ ৰেগুলেশ্যন মোক কৈ দিয়ক মই ৰেলৱে মন্ত্ৰীক কৈ দিম ছাৰ ওপৰৰ পৰা ইণ্টাৰভেনশ্যন কৰিব আছে কোনে দিব মোক ডিটেইল আজি
ৱৰ্কশ্বপ কৰি মোৰ GS তাতে এতিয়া দি দিলে হৈ যাব। আমাৰ প্ৰগ্ৰেমটো আপোনাৰ কি কৰিব লাগিব লিখি পেলাই দি দিয়ক। গ্ৰাউণ্ড লেভেলটোতো মন্ত্ৰী আছে, দিল্লীৰ পৰা ইণ্টাৰভেনশ্যন যি লাগে, সহায় যি লাগে, সেইটো ৰেলৱে মন্ত্ৰীক কৈ দি আপোনাৰ বৰ্ড চেয়াৰমেন বা ক'ৰবাত কৰাই দিম। কাৰণ ইনকনভিনিয়েঞ্চ হ'ব নালাগে, মেইনটো সেইটো হয়। তো মই লাষ্টত দাদা CM ছাৰক কৈ পেলাই NFLৰ GMক অলপ চিলেক্ট কৰা মানে বহুত 6 মাহ বহি আছিলে, 6 মাহটো কাম বহি আছিলে, হেৰি নহাৰ কাৰণে পাৰ্মিশ্যন নহাৰ কাৰণে। কি কৰিব লাগে ডিটেইলছত আপোনালোকে নোট এটা বনাই দি দিয়ক, তাৰপাছত ছাৰে দি দিব। ইয়াত থাকিব দৰকাৰ আছে। কিবা এটা কৈছে নাৰিকল পানী খুৱাই দিয়া, দি দিয়ক। নিয়ম মানে কিবা ভাই গৈছে আমাৰ ছাৰ কৰিব জলদি কৈ দিয়ক, জলদি কৰিব নালাগে দি দিয়ক। ৰেলৱে চাইড থেংক ইউ। কলেজত মাইনে নাৰিকলৰ পানী দিলে হ'ব। নাৰিকল পানী নাৰিকল পানী জেগা ওচৰত পাহাৰ জেগাটো ইয়াতে মাইনিং হয় কিবা মাইনিং আপুনি মেইন মানুহ আমাৰ। কি মাইনিং হয় গ্ৰেনাইটো আছে, গ্ৰেনাইটৰ দাদা প্ৰচেছ চলি আছে। যে মোৰ ঘৰখনৰ তাৰ লগত পাহাৰ যিটো আছে, সন্মুখৰ যিটো পাহাৰ তাত গ্ৰেনাইট আছে, তাত সেইটো প্ৰচেছ চলি আছে। এইটো বহুত সোনকালে হ'ব। নাই নাই এইটো কেলে ফুৰি কষ্ট কৰে।